Hari Hare Rama, Rama Rama, Ipa Ono Sipa, Oya Hime, Uno, Oh! Oh, what is it? Oh, what is it? Oh, Dwarati Hekan Hakamapa Hepai Suhi, ও মুটি বলে উঠিছো ৰাতিপুৱা চাৰিটা বজাত দেখিছো সেই গৰুৱে গোটেই হাগি গোহালি অৱস্থা নাই বুইছ সেইকেইটাকে আনি পেলাই টিকাটোতে অকণমান খুটি মাৰি দিছোঁ হে আমাকো এইবোৰ কথা কৈ লাভ নাই নহয় ঢোট গৈ হবাই হবা হে অ তই গলো যাও পাই এ মই অকণমান ওলাই আহিলোঁ দোকানৰ ফালে পেকেট এটা খাই আহোঁ হে ৰাতিপুৱা পেকেট খা নাও পাই অ চাহটা খালি নাই খামেও পেকেটটো খাই লওঁ হ'ব হ'ব দে ভালে কৈছো আজিকালি পেকেটেই খাই মানুহে অঁ এ কি কৰিব পাৰ ৰাতিটো মানে সেই টোপনি ঘটি এই আমাৰ এই ঢোট গৰুবোৰ কথা কৈ লাভ নাই গৰু ছাগলীয়ে বুঢ়া বয়সতে কঁকালৰ বিষ টানিব লগা হৈছে বুইছ কি কবি অ' উপায় নাই হেই এফেলা একো দেখিছোঁ মৰাটো কম হেই লোক সেই ৰোৱনি নাখাবি উপায় সেই পিছতে কংকলি মূৰটো যাব এফেলা নমৰিলে নহব পাই আমাৰ এইবোৰ কথা কৈ লাভ নাই অ কি কবি হৈ ৰাতিপুৱালৈকে সেইডাল পিটিকি পিটিকি বিচনাতে পৰি থাকিব তাৰ বাহিৰে এহেঁতি সিংহাসন জয় কৰিছে বুইছ সেইডাল এইটো এইটো কথা পতাটো বুইছ লাভ নাই হা মোবাইল মোবাইল বুইছ শান্তি নাইকিয়া কৰিছে সেই মাকে কচু বুটলি আনি সেই খুৱাব লগা হৈছে তেহেঁতৰ কি চাবি ষ্টাইল সেই বাপেকৰ মুটুকে বোলে মাটিয়েকম বন্ধক দিশৈ বাইকে নে কি সেইখন ল'লে তেল ভৰাবলৈ পইচা নাই বুইছ খেতি কৰিব নোৱাৰা হৈছে সমস্যা বুইছ উপায় নাই আৰু কি কৰিবি এই বেচিলে কাম মূৰটো খাবি আৰু গাখীৰকণকে অকণমান সেই পাই আছো সেইকণেহে যি শক্তি দিছে বুইছ খেতিটো কৰিব নোৱাৰা হ'লেই সেই বান্দৰে সৈদিনাখন দেখিছো সেই বানেশ্বৰে অ বানেশ্বৰ ঘৰৰ মোটা চৰিয়াই নে কিয়ে নি সেই বাঁহৰ আগপোৱাইছেগে বুইছ কি কবি ঘৰত বস্তু এটা নথকা হ'ল ইফালে নিব সেই প্ৰেচাৰ কুকাৰ দাঙিব একো এটা বস্তু খাব নোৱাৰা হ'ল বুইছ কি কৰিবি শান্তি নাইকিয়া হ'ল উপায় এতিয়া উপায় নাই এই খুটিকেইটা মাৰি আকৌ দুপৰীয়া হৈ বাৰটা বজাত পানী খুৱাবলৈ আহিব লাগিব বুইছ কি কবি হা উপায় নাই কি কৰিবি